সুপ্ৰভাত বন্ধু বান্ধৱীসকল, মই সীমা গগৈ আহোম ছোৱালী সীমা চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক। আজি আপোনালোকক কেকৰ ভিডিঅ' এটা আগবঢ়াইছোঁ। আপোনালোকে স্কিপ নকৰাকৈ চাই গৈ থাকিব। আপোনালোকক মই পৰিচয় দি দিওঁ। ইয়াত মই কণী লৈ লৈছোঁ 3টা ডিম। এইটোত মই কণী কুহুম উলিয়াই ল'ব লাগিব। এইটো হ'ল ৰিফাইন, ইয়াক দিম 1 কাপ। এই কাপটোৰে 1 কাপ দিম। আপোনালোকক দেখুৱাই গৈ থাকিম, আপোনালোকে চাই গৈ থাকিব। এইখন হ'ল বাটাৰ পেপাৰ বদলি মই এই পেপাৰটো লগাই ল'ম ইয়াৰ লগত। আৰু এইটো হ'ল বেকিং পাউডাৰ, ইয়াত দিম 75 গ্ৰাম। আৰু এইটো হ'ল চেনি টেমা, ইয়াত মই চেনি 100 গ্ৰাম দিম। এইটো হ'ল মেজাৰমেণ্ট কাপ, মই ইয়াৰ পৰা জুখি দিওঁ। এইটো হ'ল বেকিং পাউডাৰ, ইয়াৰ হ'ল 1 চামুচ। আৰু ইয়াত আপোনাৰ লাগিব কেঁচি, যিহেতু বাটাৰ পেপাৰ কাটিবলৈ। আৰু এইটো হ'ল হেণ্ড ব্লেণ্ডাৰ, ফিটিব লাগিব। আৰু এইখন হ'ল চামুচ, প্ৰয়োজন সাপেক্ষে ল'ব লাগিব। এইডাল হ'ল ব্ৰাছ, এই ব্ৰাছডালে মই ৰিফাইন সানি ল'ব লাগিব পাত্ৰটোত। আপোনালোকে এতিয়া চাই গৈ থাকক। এইখিনি মই সামগ্ৰী লৈ লৈছোঁ। এতিয়া চাওক, কণী কুহুম এক্সট্ৰাকৈ উলিয়াই ল'লোঁ। আৰু ইয়াতে মই চেনি 100 গ্ৰাম লৈ লৈছিলোঁ। এয়া চাওক, এইটো মেজাৰমেণ্ট কাপ বুলি কয়। এয়া চুগাৰ 100, এইটো 100 মই ইয়াত লৈ লৈছোঁ। ইয়াত ঢালি দিম। এতিয়া হেণ্ড ব্লেণ্ডাৰ দি মই ফিটি ল'ম। এয়া চেনি আৰু কণীৰ বিজলখিনি ফিটি লোৱা হৈ গ'ল। এতিয়া মই এই থৈ লোৱা কুহুমখিনি দি দিছোঁ। এয়া চাওক, এতিয়া এইখিনি ফিটি ল'ম। হাই হৈ থাকিলে দেখিছে মাছটো। মই এতিয়া ইয়াত মিডিয়াম কৰি ল'ম, মিডিয়াম কৰি লৈছোঁ। মই এতিয়া এয়া চাওক, এতিয়া মই ময়দা দি দিছোঁ। এয়া ময়দা 75 গ্ৰাম ময়দা। এতিয়া 0 পৰা ষ্টাৰ্ট দি 2 মিডিয়াম, এনেকৈ 1 মিনিটমান মই এনেকুৱাকৈ ফিটি ল'ম। 1 মিনিট পূৰা হৈ গ'ল। মই এতিয়া বেকিং পাউডাৰ দি লৈছোঁ 1 চামুচ জোখৰ। আৰু চ'ডা খা বুলি কৈছিলোঁ আপোনালোকক, চ'ডা খা কম পৰিমাণে, এইখিনি চাওক চ'ডা খা দি দিছোঁ। এতিয়া মই আকৌ 1 মিনিট ফিটিম। ঢালি দিছোঁ 1 কাপ ৰিফাইন। ঠিক একেই 1 মিনিট ফিটিম মই আকৌ। এয়া চাওক, প্ৰায় হৈয়ে গৈছে। মই এতিয়া চামুচখনে আপোনালোকক দেখুৱাই দিম। এয়া দেখিছে, এতিয়া হৈয়ে গ'ল। গোটেই সময়খিনি মিলাই খুব বেছি 15 মিনিট লাগিব। 1 মিনিট ফিটিলোঁ ময়দা, 1 মিনিট ফিটিলোঁ বেকিং পাউডাৰ, 1 মিনিট বা 2 মিনিট ওচৰা-ওচৰি ফিটিলোঁ ৰিফাইন। বাকীখিনি কণী আৰু চেনি ফিটোতে টাইমটো যায়গৈ। বিশেষকৈ সিহঁতক সৰহকৈ ফিটিবলগীয়া কাৰণ এইটোৱে, সিহঁতি দুটা খুব ভাল ধৰণে মিক্স হৈ ল'ব লাগিব, তেতিয়াহে সম্পূৰ্ণ এটা কেক হৈ উঠে। এই পটটো হ'ল 2 পাউণ্ড জোখৰ, এইটো হ'ল 1 পাউণ্ড জোখৰ। মই এতিয়া পাতিম এইটোত। এইটো হ'ল অলপ ডাঙৰকৈ বনাম বুলি ভাবিছোঁ। 2 পাউণ্ডো নবনাওঁ, 2 পাউণ্ড বনালে বহুতখিনি বহল হয়। এইটো খুব বেছি 1.5 পাউণ্ড ধৰিব। ইয়াতে মই আজি বনাম।
এতিয়া এই পেপাৰখন এনেকৈ চেপ এটা লৈ ল'ম এই চেপটোৰ সৈতে ৰাউণ্ড কৰি কাটি যাম এয়া মই ৰাউণ্ড দি কাটি লৈছোঁ ইয়াতে মই এতিয়া ৰিফাইন সানি দিম চাৰিওকাষে চাওক এই ব্ৰাছডালে এনেকৈ চাৰিওকাষে ৰিফাইন সানি ল'ব লাগিব মই সানি লওঁ এয়া পেপাৰটো লগাই দিলোঁ দেখিছে ইয়াত এতিয়া মই বনাবলগীয়া ময়দাখিনি বা বনাবলগীয়া যিটো কেক তাৰ ফিটি লোৱা খিনি দি দিছোঁ এয়া দিলে আপোনালোকে এইটো এনেকৈ ঠেকেচি দিব 3 বাৰমান বহে বস্তুটো যাতে এয়া এইটো মই এনেকৈ পাতি লৈছোঁ গৰম কৰি লৈছোঁ 3 মিনিটমান এতিয়া গৰম হৈ গ'ল পাতি দিম এয়া এইটো ষ্টেণ্ড লৈ লৈছোঁ এটা ইয়াতে মই বহাই দিম এইটো মই অকল কেকে বনাওঁ এইটোত সেইকাৰণে কেকবোৰ কিনাই কিনাই পৰি দাগ পৰি গৈছে এতিয়া মই পাতি দিম চব বহাই দিলোঁ আৰু এই কাঁহীখনে ইয়াত এনেকৈ ঢাকি দিছোঁ আৰু ইয়াত মই গধুৰ বস্তু দুটা দিম 1 কেজি অলা দগা দুটা দি দিছোঁ যাতে হাৱাটো বাহিৰলৈ ওলাই নাযায় আৰু এই ঢাকনখনে এতিয়া মাৰি দিম এতিয়া হৈ থাকিব আপোনালোকক দেখুৱাই যাম কেক হৈ গ'ল মই এতিয়া পেপাৰটো গুচাই দিম খুব লৰালৰিকৈ নমাবলগীয়া হ'ল সেইটো কাৰণে আপোনালোকক উঠোৱা ভিডিঅ' কৰিবলৈ নহ'ল এয়া চব গৰম হৈ আছে ইয়াক দেখিলে পুৰা 35 মিনিটৰ পিছত উলিয়াইছোঁ এইটো চক হৈ গ'ল এতিয়া নমাই দিম এতিয়া চাকুৰে এনেধৰণে এৰুৱাই ল'ব লাগিব এতিয়া ইয়াত মই ঢালি দিছোঁ এইটো দ্বিতীয় কেকটো হয় এয়া মই এতিয়া কেকটো কাটি দেখাইছোঁ এয়া চব এয়া কোমল আজিলৈ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ আগলৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকে মৰম দি যাব আজি বাই বাই